নমস্কাৰ বন্ধু, ৱেলকাম টু ৰোমান্স আপডেট। আজি মই বিহুৰ নিমন্ত্ৰণ ৰক্ষা কৰি আহি পাই গ'লোঁ হি বাইদেউৰ ঘৰ। বাইদেউৰ ঘৰ মানে পপী বাইদেউৰ ঘৰ। বাইদেউ নিমন্ত্ৰণ দিছিলে, কালি মাতিছিলে গাহৰি মাংস, শুকান গাহৰি মাংস পূৰা আৰু ছাই মদ খাবলৈ, কিন্তু আহিব নোৱাৰিলোঁ। গতিকে আজি দিনতে বোলো এপাক গৈ আহোঁ, আহি পাই গ'লোঁ। গতিকে চাই থাকক, মোৰ অৱশ্যে ভয় লাগে। বাইদেউৰ ডাঙৰ মানে চেনিমাই নামটো কুকুৰ এজনী আছে, সাংঘাতিক, মোৰ বিৰাট ভয় লাগে। গতিকে চাই লওঁচোন, সোমাই লওঁ কি হয়। আহি পাই গ'লোঁ সেই বাইদেউৰ এয়া ঘৰ, পপী বাইদেউৰ ঘৰ। গতিকে চাই লওঁ, মোৰ ভয় ভয় লাগি আছে মনটো। মানে এই চেনিমায়ে বিৰাট মানে অহাৰ লগে লগে জেং কৰিয়েই দিয়ে। আজি আছে নাই ইয়াৰ গেটৰ ওচৰতে আছে, ৰৈ আছে চেনিমাই মোৰ বাবে। চেনিমাই, এইয়া চেনিমাই, দেখিছেনে? মোক দেখিলে সি পলাইছে বাৰু, আজি কেলৈ নাজানো। আচলতে মই ভিতৰতে মানে অকণ ভিতৰ গুচি গৈছে, কিন্তু সাহস কৰা নাই। কিন্তু সোমাই গ'লে কি হয় সেইটো আকৌ চিন্তা কৰিব লাগিব। গতিকে সোমাই চাই লওঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। খোৱা বোৱা কিবা কিবি হ'ব, পিঠা পনা সেইবোৰতো আছেই বাৰু, কিন্তু মোৰ ভয় লগা এই চেনিমায়ে কি কৰে চাই থাকক। চেনিমা আয়া, উফু বাইদেউ, অ' বাইদেউ, ইয়াক মেলি থৈছে যে, মানে মেলি থ'লে মানে ভয় লাগে আৰু, কিন্তু বন্ধ কৰি থ'লে মানে ভয়টো কমি থাকে। ওলাই আহি মোক চালে, কিন্তু কি হয় চাই লওঁ। চেনিমাই চেনিমাই ক'ত? নমস্কাৰ, এয়া সকলো মানে আজি আচলতে বন্ধবাৰ নহয়, কিন্তু কিয়, শইকীয়াদাৰ গা ভাল নহয় যে, সেইটো কাৰণে আচলতে ঘৰতে আছে। মই সেইটো কাৰণে খবৰ লোৱাও হওক আৰু বিহু খোৱাও হওক, মাতিছিলে কালিয়ে, কৈছিলোঁ আপোনালোকক যে ছাই মদ আৰু গাহৰি মাংস, গতিকে কালি আহিব নোৱাৰিলোঁ। আজি কিবা পাল মৰা কিবা এটা দিব আৰু, খাই লওঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো। চেনিমাই আহ, চেনিমাই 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 তোক ভিডিঅ' কৰিছো চেনিমাই, তোমাক যোৱা যোৱা নুঢুকিবি। নমস্কাৰ মানুহ, এয়া চেনিমাই, আচল নামটো বেলেগ এটা আছে, চেনিমাই আচল মহত্ব এটা মই দেখুৱাবলৈহে আপোনালোকক এই ভিডিঅ'টো কৰিছোঁ। আচলতে কাৰণটো মোক দেখাৰ লগে লগে এনেই জঁপিয়াবলৈ গুচি আহে, গাত জঁপিয়াবলৈ গুচি আহে এই চেনিমায়ে। কিন্তু এতিয়া জঁপিয়াবলৈ অহা নাই, এটা কাৰণেই নাই অহা, সেই কাৰণটোৱে হৈছে এইটো, এইটো হাতত এনেকৈ বেলুন এটা লৈ থাকিলে ই নাহে ওচৰলৈ। এইটো এটা নতুন মানে ছিষ্টেম। অৱশ্যে পপী বাইদেউৰ একদম মৰমৰ চেনিমায়ে এইজনী, চেনিমা এই বেলুনটো দেখাৰ লগে লগে কেনেকুৱা কৰিছে। নিশ্চয় আপোনালোকে এইটো আইডিয়া নাই, যতদূৰ সম্ভৱ ঘৰত তেনেকুৱা যদি ছিটুৱেশ্যন হয়, গালৈ গুচি আহে, যদি গালৈ জঁপিয়াই কুকুৰে, মানে কুকুৰ বুলি ক'লে বাইদেউ গালি পাৰে, ভাল নামটো চেনিমাই, চেনিমাই মানে গাত নজঁপিয়ে আৰু, সেইকাৰণে এই বেলুনটো মোক অহাৰ লগে লগে গেটতে বাইদেউ এই বেলুনটো মোক দি দিছে। মানে তেতিয়া মোৰ ওচৰলৈ এই ই চেনিমায়ে নজঁপিয়ে, আগে পিছে আহিলে অৱশ্যে একদম দৰ্জা মুখত জঁপিয়াই একদম ধৰে, এনেই ভাল পাওঁ, কিন্তু ভয় ভয়তো লাগে, অৱশ্যে মোক চিনি নাপায়। এইয়া চেনিমাই এতিয়া ঠাণ্ডা, একদম মনে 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 বহি আছে। তাৰ মেইন দৰৱটোৱে হৈছে এই বেলুনটো, এই বেলুনটো, এই বেলুনটো লৈ থাকিলে মানে কোনো কাৰণতে নাহে। ৰতন ককাইক ভালকৈ চিনি পায়। এয়া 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 আহ আহ আহ, এতিয়া আহ আহ আহ, চেনিমাই চেনিমাই চেনিমাই। অৱশ্যে মোক ৰঙা জেকেটটো, ৰঙা হেলমেট দেখিলেতো মোক অলপ খং কৰিবই। অৱশ্যে প্ৰথমে চেনিমাইৰ কথাহে কৈ ল'লোঁ, কিন্তু আৰু ডাঙৰ চেনিমাই আছে, সেই চেনিমাইক মই দেখুৱাই আছোঁ। ভাল নামটো হৈছে পপী শইকীয়া, কবি, সাহিত্যিক, ঢেৰ কিবা কিবি, সাংবাদিকো হয়। গতিকে আহিছোঁ যেতিয়া ঘৰৰ পৰিৱেশ অকণমান দেখুৱাই দিছোঁ, সুন্দৰকৈ সজাই পৰাই তুলিছে এইটো ঘৰটো, আৰু এহাল এয়া মৰমৰ সম্পদ, ইয়াত তিনিটা প্ৰাণী আছে দেখুৱাই দিছোঁ। কি কি নাম দিছে জানো, বাইদেউক পালে মই সুধি ল'ম, কিন্তু অনুমতি অবিহনে অৱশ্যে মই এয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ, যিহেতু অহাৰ লগে লগে ৰুমটো দেখাৰ লগে লগে আৰু এই চেনিমাইক দেখাৰ লগে লগে এটা ভিডিঅ' বোলো বনাই লওঁ, যিহেতু মোক বাইদেউ অহাৰ লগে লগে এই বেলুনটো হাতত ধৰাই দিলে, আৰু বেলুনটো ধৰাৰ লগে লগে এই চেনিমাই মনে মনে থাকিলে। গতিকে আপোনালোকলৈও এই ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিছোঁ, লগতে ৰতন ককাই হাই,
তার পাছত আৰু কেইটামান আপুৰুগীয়া সম্পত্তি মানে অৱশ্যে সকলোৱে আপোনালোকেও নিশ্চয় ভাল পাব, মোৰ ছোৱালী সুজনেও ভাল পায়। এয়া একুৰিয়ামত এইটো এটা শাক মাছৰ নিচিনা সৰু শাক নামকেইটা, ইয়াৰো নাম আছে, মাছ তিনিটাৰ নাম আছে, সেইকেইটাৰ কথাও মই বাইদেউৰ পৰা জানি ল'ম। লগতে অকণমান ঘৰুৱা এটা সুন্দৰ পৰিৱেশ, বিহুত মাতিছিলে, শুকান গাহৰি মাংস আৰু ছাইমদ খাবলৈ কিন্তু আহিব নোৱাৰিলোঁ, গতিকে সেইকাৰণে আহি গৈছোঁ। আৰু এইফালে দেখুৱাই দিওঁ এইখিনি সম্পত্তি, গোটেই জীৱনজোৰা যি সাধনা, সেই সাধনাৰ অন্তত এইবোৰ স্বীকৃতি পাইছে। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বাইদেউক সম্বৰ্ধনা জনাইছে, ভাল কবিতা লিখে, সুন্দৰ কবিতা লিখে। অৱশ্যে মই কবিতাবোৰ বুজি পাওঁ, পঢ়োঁ, কিন্তু মই পেৰডি কৰি দিওঁ, সেইকাৰণে মোৰ আগত বাইদেউ নপঢ়ে বা নকয়। আৰু এয়া দেখুৱাই দিছোঁ অকণমান এক ঝলক, আৰু তাৰ পাছতহে বাইদেউক দেখুৱাম। বাকী এইপিনে সুন্দৰকৈ সজাই পৰাই তুলিছে, আৰু লগতে আৰু এজন মানুহক দেখুৱাম, মই দেখুৱাম আপোনালোকৰ সেইগৰাকী ব্যক্তিৰ কথা শুনিলে আপোনালোকে হাঁহি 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 মৰি নাযায়, বাৰু পেটটো খালী বিষাই যাব। সেইগৰাকীৰ নামো মই আগতীয়াকৈ কৈ দিওঁ, মুহি শইকীয়া। তেখেতে জীৱন বীমা নিগমত চাকৰি কৰে, কিন্তু সাংঘাতিক সাহিত্যত দখল আছে। তেখেতো এজন ভাল কবি আৰু সাংঘাতিক ৰসিক মানুহ, খাই ভাল পায়, খুৱাই ভাল পায়। গতিকে সেই কথাখিনি আপোনালোকক মই দেখুৱাম, কথা পাতিম, আপোনালোকে চাই থাকক। ভিডিঅ'টো মই বাইদেউৰ ওচৰলৈ লৈ যাম, অনুমতি অবিহনে অৱশ্যে ভিডিঅ'টো কৰিলোঁ, যেতিয়া অনুমতি লৈহে এই ভিতৰ ফালে সোমাই যাম, এইফালে সোমাই যাম। কিন্তু তাৰ আগতে বাইদেউ কি কৰিছে সেই কথাখিনি আগতীয়াকৈ গম পাই লওঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। শইকীয়া দা, শইকীয়া দা বুলি কৈ থকা মানুহজন মানে মুহি শইকীয়া, জীৱন বীমাৰ চাকৰিয়াল বুলি ক'লো, লগতে সাংঘাতিক ৰসিক মানুহ, কবি, সাহিত্যিক, সকলোবোৰ ঢেৰ গুণ অধিকাৰী, সেই মানুহগৰাকী হৈছে এগৰাকী হৈছে মুহি শইকীয়া। নমস্কাৰ শইকীয়া দা। নমস্কাৰ শইকীয়া দা বুলি ক'লে আমাৰ মানে লগৰীয়া নিচিনা, লগৰ নিচিনা। শইকীয়া দাই সাংঘাতিক সুন্দৰ কথা কয়, মানে ভাল লাগে, যেতিয়াই কয় সেইটোতে হাঁহি উঠে। গতিকে আজি এনেই গাটো বেয়া, তথাপিতো মই বোলো অকণমান মনটোকে ভাল লগাই আহোঁ, আৰু বিহুটো অহা নাই। কওকচোন কেনেকুৱা আয়োজন, কেনেকুৱা মানে বেমাৰৰ? বেমাৰটো মানে ভালেই চলিছে, বেমাৰ আয়োজনটো ধুনীয়াকে মই পাতিবিলাক আঁতৰাই থৈছো, বেমাৰক ধুনীয়াকৈ সুবিধা কৰি দিছো, আক্ৰমণ কৰি যিমান পৰা উপভোগ কৰা, ভোগালী বেমাৰৰ কাৰণেতো আমাৰ বীজাণু, ভাইৰাছ হওক বা বেক্টেৰিয়াই হওক, তেখেতসকলেও এতিয়া ভোগৰ দিন আহিছে, তেওঁলোকেও ভোগ কৰক। বা সুন্দৰ এটা কথা ক'লে, মানে ভোগৰ যেতিয়া ভোগালী, গতিকে বেমাৰেও অন্ততঃ ভোগ কৰক বুলি শইকীয়াদাই দৰৱখিনিকে অঁতৰাই থৈছে। আৰু এইখিনি বাৰু কথা হৈ গ'ল, শইকীয়াদাৰ নতুন নতুন কবিতা অৱশ্যে আপোনালোকে পাইছে, বিভিন্ন পত্ৰিকাত বা পেপাৰত ওলাইছে, প্ৰান্তিকত ওলাই থাকে, মই তেনেকুৱা কি পৰিকল্পনা আছে অকণমান জানি লওঁ। নতুন কবিতাৰ কিবা পৰিকল্পনা মানে ওলাইছে নেকি এইকেইদিনত? কি কবিতা আছে নাই তথাপিতো চেষ্টা কৰিম আৰু, নতুন বছৰত আৰম্ভ কৰিম আৰু ধুনীয়াকৈ। বাকী এনেই মাঘৰ বিহুৰ কিবা খুহুতীয়া কিবা আছে যদি মোৰ ৰোমান চাবজেক্টৰ ভিউৱাৰ্ছক অলৰেডি ক'লোৱেই যে শইকীয়াদাই সাংঘাতিক জমনি মানুহ, বিৰাট ভাল লাগে, গতিকে অকণমান যদি মোকো হহুৱাই দিয়ে আৰু আপোনাৰো মনটো ভাল পাতল লাগি যাব। আৰু বেলুনটোৰ এতিয়া প্ৰয়োজন নাই, বেলুনটো থৈ লৈছোঁ, মানে চিনেমাৰ কাৰণেহে অকণমান ভয় লাগে, কাৰণে বেলুনটো মোক বাইদেউ দি দিলে। এতিয়া শইকীয়াদাৰ পৰা অকণমানকৈ গম পাওঁ, মানে তেখেতে সাংঘাতিক জমনিৰ কথা কয়, সেই কথাখিনি অৱশ্যে কৈ শেষ নহয় আৰু অকণমান সময়ত নহ'ব, অৱশ্যে অকণমান পৰিৱেশ লাগে সেইখিনি কথা জানিব কাৰণে। কিন্তু মই আহিলোঁ যেতিয়া বোলো অকণমান শুনিও লওঁ, আপোনালোককো শ্বেয়াৰ কৰি দিওঁ। কি মই মানুহজনক লগ পোৱাৰ লগে লগে মোৰো মনলৈ এটা ফূৰ্তি আহি যায়, এয়া চিনেমাই আহিছেই নহয় ৰ'ব, মই বেলুনটো হাতত লৈ লওঁ, মই দেখাৰ লগে লগে এইটো দেখিলে সি নাহে, এয়া দেখিছেনে গুচি গৈছে বেলুন দেখাৰ লগে লগে। অঁ কওক, মানে বিহুকেইদিন মোৰ গা ভাল নাছিলে দেই, গতিকে মই মেজি ভোজ যে হওক বা ঘৰতে যি আমি ইমান হেৰি বনাইছিলোঁ, ৰান্ধিছিলোঁ, সেইখিনি ভালকৈ কৰিব পৰা নাছিলোঁ, খাই ভাল লগা নাছিলে, কিন্তু মানুহজনীয়ে যিটো বনাইছিলে খাইছিলোঁ। আৰু মানুহজনে বনোৱা আটাইতকৈ ভাল লগা খাদ্যটো হৈছিলে, মই কৈছিলোঁ হেৰা তুমি মাংস বনাইছা, মাছ বনাইছা, চব ভাল লাগিছে, কিন্তু তুমি পানীটো কিন্তু বৰ ধুনীয়াকৈ বনাইছা, পানীটো কিন্তু বৰ জুতি লগা হৈছে, গৰম পানী ইমান ধুনীয়া লাগিছে খাবলৈ, গৰম পানীটো কিন্তু তুমি বৰ ধুনীয়াকৈ ৰাখিছা। অঁ নমস্কাৰ, মানে গৰম পানীহে ধুনীয়াকৈ বনাব জানে, তেনেকৈ কৈছে। আচলতে বাইদেউৰ কথা জোৰকৈ ক'লে গালি পাৰিব, এতিয়া হৈছে মাছ মাংস বৰ ধুনীয়া বনাই বাৰু, সেইখিনি এদিন আপোনালোকক দেখুৱাম। বাকী মই এই চেনিমাই, এয়া চেনিমাই দেখিছেনে, বেলুনটো লৈ লৈ আৰু এবাৰ দেখুৱাই দিওঁচোন পলাইছে কেনেকৈ দেখিছে, চেনিমাই চেনিমাই ভাল নামটো ৰ'ব, আমি এয়া দেখুৱালোঁ চেনিমাই, আমাৰ ডাঙৰ চেনিমাৰ ওচৰলৈ মই গৈ আছোঁ, এয়া ভিতৰৰ এয়া দেখিছে, কি সুন্দৰকৈ এটা ঘৰ, অৱশ্যে ভাগ্য ভাল, বাইদেউৰ ভাগ্য ভাল, সেইকাৰণে এই শইকীয়াদাক পাইছে, লাহেকৈ কৈছোঁ ফুলি যাব নহ'লে। এইয়া চিনেমাই চিনেমাই ডাঙৰ চিনেমাই পপি বাইদেউ, নমস্কাৰ দিয়ক। নমস্কাৰ,
নমস্কার হেপী ভোগালী বিহু অকণমান দেৰিকৈ দেৰিয়ে হ'ল আচলতে শইকীয়াদাৰ বেমাৰ বুলি ভাবিয়ে আহিছোঁ দেই বিহু অঁ বাকী এনেই নতুন কবিতা কিবা আছে নেকি চক মই ওলক না মই আপোনাৰ আপুনি দি দিয়া এই অস্ত্ৰপাত লৈ তাৰ মানে চেনিমাৰ আগত এয়া ডাঙৰ চেনিমাই মই আকৌ এই বেলুনটো লৈ বাইদেউৰ ওচৰলৈ আহিছোঁ এতিয়া বাৰু বেলুন দৰকাৰ নহয় ঠিক আছে চাহ অকণমান খাই লওঁ ন চাহ চাহ অকণমান খাই লওঁ বাইদেউৰ কবিতা আমি সময় উলিয়াই এটা কবিতা আমি শুনিম আপোনালোকৰ আগ্ৰহত দেই অকণমান দেৰিকৈ খাই লওঁ চাহ আৰু কবিতা এটা বাইদেউৰ পৰা আমি শুনিম অৱশ্যে এবাৰ তিলপিঠা খোৱাই নাই ঘৰত অৱশ্যে আমাৰ খুৰা এজন ঢুকাইছিলে সেইকাৰণে অকণমান ঘৰুৱা অসুবিধাৰ কাৰণে তিলপিঠা খোৱা নাছিলোঁ মানে বনোৱা নাই কিন্তু খাব পাৰি বোলে সেইকাৰণে এইটো ব্লেক ৰাইচৰ যেন লাগিছে ন এইটো ব্লেক ৰাইচৰ পৰা বনাইছে আপুনি নিজে বনাইছে বাইদেউ নিজে বনাইছা বেলেগে মানে দোকানৰ পৰা কিনি অনা নহয় গতিকে টেষ্টি হ'ব আৰু বাকী এইটো পিঠা এইটো লছ কৰা মই লছ কৰা ভাল পাওঁ মই এটা লছ কৰাত সন্তুষ্টই নহয় আগতে দিব ঠিক আছে খাই ল'ম চাহটো তাৰপিছত আমি কবিতা শুনিম কেলৈ নাখায় টিপ টপকে চাহ একাপ খাই ললো আমি এফালে আহিছিলোঁ ৰতন ককাইদেউ আৰু মই গতিকে বাইদেউ ঘৰত সোমাই নিমন্ত্ৰণো আছিলে বিহুৰ গতিকে নিমন্ত্ৰণ ৰক্ষা কৰি চাহ মিঠাই ঢেৰ কিবা কিবি খাই ললো তাৰপাছত শুনিম আমি বাইদেউ চাহ তাহ খোৱা হৈ গ'ল বাকী চেনিমাই কথাটো ক'লোৱেই চেনিমাই এই বেলুন দেখুৱালে সাংঘাতিক ভয় কৰে গতিকে মোৰ অৱশ্যে আজিৰ পৰা সেই চিষ্টেমটো গম পোৱাৰ পাছত আৰু বিশেষ ভয় নাই আহিবলৈ বাইদেউ ঘৰলৈ গতিকে আমি কৈছিলোঁ কথা দিছিলোঁ আপোনাক যে কবিতা শুনিম গতিকে বাইদেউ আহি পাইছে বাইদেউৰ পৰা মই শইকীয়াৰ পৰা দিয়ক নাৰিকল এটুকুৰা দিয়ক চেনিমাই নাৰিকলো খাই দেখিছেনে এই চেনিমাই নাৰিকল লস্কৰা সি খায় আৰু চেনিমাই নাৰিকলো খায় ময়ো চেনিমাই নিচিনাকৈ এই চিনেমাইতকৈ মই অকণমান বেয়াহে দেখিবলৈ চিনেমা ইমান ধুনীয়া দেখিছে শইকীয়াদা গা ভাল নহয় সেইকাৰণে ঘৰতে বহি বহি ভাল ভাল বস্তু পূৰা খাই আছে আৰু ঠিক আছে আমি বাইদেউৰ পৰা অকণমান নতুন কবিতা এটাৰ মানে কি আৰু বহাগ নহয় ভোগালী ভোগালী বুলি অকণমান বাইদেউৰ পৰা ভোগালী বতৰৰ কিবা এটা যদি কবিতা হৈ যায় মোৰ ৰোমান্স আপডেটৰ ভিউৱাৰসকলেও ভাল পাব আৰু আপোনাক বহুদিন মোৰ ইউটিউব চেনেলত বাইদেউ দেখাই নাই আপোনালোকে ন গতিকে বহুদিনৰ মূৰত বিচাৰি বিচাৰি আজিকালি আপুৰুগীয়া হৈ গৈছে বাইদেউক নাপায় যিকোনো মুহূৰ্ততে মানে আজি সময় লৈছোঁ কালি সময় লৈ পেলাইহে আজি পাইছোঁ কি কবিতা দিব কবিতা একচুৱেলি নতুন বুলিবলৈ নাই পুৰণি এটা কবিতা এঠাইলৈ পঠাইছিলোঁ সেইটোকে পঢ়ি শুনাই দিছোঁ আৰু উন্মাদ বহাগ বহাগ মানে উন্মাদ প্ৰেম বহাগ আহিলেই ভাল পাওঁ বুলি নক'বা জগৰ ভাঙি ভাঙি শেষ নহয় প্ৰেমৰ জোৰা ঢোলৰ মাৰিৰ কোবত কত নাচনী আঘাত তথাপিও প্ৰেমৰ গতি থমকি নৰয় বহাগ মানেই প্ৰেম আৰু প্ৰকৃতিৰ নাচনী খোপাত জিলিকে উন্মাদ বহাগে কপৌ বহাগৰ কপৌ ফুলৰ পাহি যেন শয়নে সপোনে বহাগ বহাগ মাঘতে মানে যোৱাবাৰতো বহাগ নাই নহ'লে বিহু নহ'লে মাঘতে বহাগৰ ফিলিংছটো আহি গৈছে বাইদেউৰ মই তথাপিতো মানে কবিতাটোতে কি নাচনীয়ে ভঙা নে কিবা এটা ভঙা বুলি কৈছে চকুকেইটা অকণমান অকণমান গ'ল বহাগ মানে উন্মাদ কি প্ৰেম তাৰপিছত উন্মাদ প্ৰেম আৰু বহাগ আহিলেই ভাল পাওঁ বুলি নক'বা জগৰ ভাঙি শেষ নহয় বা এইটো মই অকণমান উলট পালট কৰি পেলাই মানে মই আখৰকেইটা ইফালে সিফালে কৰি পেলাই ময়ো মানে দি দিম বুলি ভাবিছোঁ ঠিক আছে থেংক ইউ ভিডিঅ'টো মানে আপোনালোকলৈ শ্বেয়াৰ কৰিলোঁ বাকী মানে কি আৰু মইতো অকলে অহা নাছিলোঁ ৰতন ককাইদেউক অকণমান দেখুৱাই দিওঁ ৰতন ককাইদেউ অকণমান নিউজত ব্যস্ত ককাই হেপী ভোগালী বিহু বাকী চৰাই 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 অঁ আপুনি তামোল পাণ খাই আছে মই চৰাই পোৱালিকেইটা মই কথা কৈছিলোঁ নামকেইটা কি দিছে বাইদেউ হয় নি বাকী মই বাইদেউৰ অনুমতি অবিহনে মই যি প্ৰশস্তি পত্ৰ মানে যি মানে এইখিনি এয়া দেখুৱাইছিলোঁ নহয় এইখিনি মানে বহুত আৰু কিবা কিবি পায়ে আছে বাইদেউ গতিকে ক'ত ক'ত পাইছিলে অকণমান বাইদেউৰ পৰা জানি লওঁ ঢেৰ এইবোৰ কিবা কিবি পাইছিল ক'ত ক'ত পাইছিলে এখন টাইমেট
টাইম মিট অফিসৰ পৰা এখন দিছিলে ঠিকে আছে বাইদেউক লগ পাই ভাল লাগিলে আৰু বাইদেউৰ দীৰ্ঘায়ুটো কামনা কৰিয়ে থাকো ৰাতিপুৱা গধূলি ধূপ দোলাওঁতে কৈ দিওঁ আৰু কিন্তু সেইটো কথা নহয় বাইদেউৰ কলমত আৰু নতুন নতুন কবিতা উৎপন্ন হৈ থাকক আমি নজনা মানুহখিনিৰ কাৰণেতো এইবোৰ একদম আৰু কি লোহাৰ নিচিনা বাইদেউ এতিয়া জানে মাছ ভাতৰ নিচিনাকৈ কবিতা গায়ো শুনালে গতিকে ঠিক আছে ভিউৱাৰ্ছ আকৌ আমি বেলেগ এজন কবিৰ ওচৰলৈ যাম আপোনালোকে চাই থাকিব ৰোমান্স আপডেট ইউটিউব চেনেল আজি পপি শইকীয়া বাইদেউৰ কবিতাৰ কথা অকণমান মানে পাৰ হৈ যোৱা সময়ৰ অকণমান কথা আপোনালোকলৈ আগবঢ়ালোঁ আপোনালোকে চাই থাকক নেক্সট অন্য এগৰাকী কবি বা সংগীত শিল্পীৰ অকণ চমু কথা বাকী আজৰি সময়ত এয়া বাইদেউৰ লগৰীয়া এয়া মাছ তিনিটা ইয়াৰো নাম নাছিলে নাই মাছকেইটাৰ নাম কি কি খাব নাজানে ন খাব নজনাটো নাম ভক আৰু কোলাটো নাম কি আনাকন্দা মই লাহেকে ইয়াক মৰম অকণমান কৰি দিম বুলি ভাবিছিলো কিন্তু মোৰো ভয় ভয় লাগি থাকে ঠিক আছে চেনিমাই বাই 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 মানে চুমু এনেই মৰমত চুমু মাতে আৰু মই দি লোৱা নামটো হৈছে চেনিমাই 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 আছে চেনিমাই ধুনীয়া আছে আৰু এতিয়া মোতকৈ দেখিবলৈ ধুনীয়া তাইহে তাইৰহে বিয়াৰ ভাল বজাৰত তাইৰ বাদ দাম আৰু মৰম বিয়া গতিকে মোক চোৱাতকৈ চেনিমাইকে অকণমান চাই লওক ভিডিঅ'টো বাই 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 মোৰ জোতা জোৰ এইজন বাই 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 Bye bye. Bye bye. Bye bye. Bye bye. Bye bye.